नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आज बहाग माहर डांगर शुक्रबार बहागर प्रथमटी शुक्रबार आज सन्ध्या समय जो तुलसी तलत करा होय एटी उपाय तेंते लक्ष्मी मार अशेष कृपा आपनार ऊपर पड़िब। तारे दुटामान कथालै आपनालोकर ऊर उपस्थित होइछो। सेयहे बंधु बान्धवी जी सकल लोके एतियाओ मोर चेनेल तो सबस्क्राइब करा नाय तेने होले सोनकाले सबस्क्राइब कर दिया जेन आरो लगते थका बेल बटन तो टिपि दिब जाते मोर नतुन नतुन भिडिओ समूह आपनालोके नोटिफिकेशनर द्वारा पाई गई थके। तेन्ते आहक बंधु सकल आमि भिडिओ तो आरम्भ करू। बंधु बान्धवी सकल आज नतुन बछर प्रथमटी शुक्रबार एक शुक्रबार सन्ध्या तुलसी तलत करक এই উপায়টি নিশ্চয় আপোনালোকে সুফল লাভ কৰিব পাৰিব আৰু মা লক্ষ্মী আপোনাৰ গৃহত সদায় বাস কৰিব। গতিকে জানো আহক ইয়াৰ উপায়ৰ সম্বন্ধে। বন্ধু বান্ধৱীসকল আজি সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি পূজা ঘৰত বা ঘৰৰ থাপনাৰ ওচৰত ভগৱান বিষ্ণুৰ ওচৰত এটি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব আৰু দুহাত জোৰ কৰি ভগৱান বিষ্ণুৰ এই মহামন্ত্ৰটি একৈশবাৰ জপ কৰিব। ওম নমো ভগৱতে বাসুদেৱায় নমঃ। ইয়াৰ পাছত ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ ওচৰত কৃপা প্ৰাৰ্থনা জনাব। লগতে আপোনাৰ যি সমস্যা হৈ আছে সেই সকলোবোৰ অৱগত কৰিব। ইয়াৰ পাছত ওলাই আহি তুলসী তলত এটি শুদ্ধ প্ৰদীপ জ্বলাব আৰু সেই প্ৰদীপটিত একটকীয়া মুদ্ৰা এটি নিবেদন কৰিব আৰু ওম নমো ভগৱতে বাসুদেৱায় এই মন্ত্ৰটি যিমানবাৰ পাৰে জপ কৰিব। এইটো কথা মনত ৰাখিব যাতে তুলসী গছ স্পৰ্শ নকৰে। ইয়াৰ পাছদিনা সেই একটকা মুদ্ৰাটি তুলসী তলৰ প্ৰদীপটিৰ পৰা তুলি আনি ওম লক্ষ্মী নম এই মহামন্ত্ৰটি তিনিবাৰ উচ্চাৰণ কৰিব আৰু আপোনাৰ ঘৰত থকা টকা পইচা ৰখা ঠাইত ৰাখি থব। এনে কৰিলে আপোনাৰ কোনোদিন ধন টকা